লক্ষণ হোৱা জীৱন ঠিকনা নোহোৱা চিঠিৰ দৰে যি কেতিয়াও কোনো ঠাইলৈ যাবই নোৱাৰে সেয়ে নিজৰ জীৱনৰ লক্ষ্য নিশ্চয় তৈয়াৰ কৰক সেয়ে এবাৰ মহাত্মা গান্ধীয়ে কৈছে নিজৰ মাজত সেই পৰিৱৰ্তনবিলাক আনক যি আপুনি অন্যৰ গাত চাব বিচাৰে কাৰণ আজি আপুনি নিজক লৈ যেনেকুৱা ভাবিব কালি আপুনি ঠিক তেনেকুৱাই হৈ উঠিব সেয়ে নিজৰ মূল্য বুজি লওক জীৱনত সকলো সময়ত উৰাৰ চেষ্টা কৰক যদি উৰিব নোৱাৰে তেনেহ'লে দৌৰাৰ চেষ্টা কৰক দৌৰিব নোৱাৰিলে খোজ কঢ়াৰ চেষ্টা কৰক কাৰণ সফলটো তেওঁই হ'ব যি সকলো সময়ত সন্মুখৰ ফালে আগুৱাই থাকিব সফলতাৰ খুশিতে চেলিব্ৰেট কৰা বহুত ভাল কথা কিন্তু তাতকৈ গুৰুত্বপূৰ্ণ হ'ল নিজৰ অসফলতাৰ পৰা শিক্ষা লোৱা আপোনাৰ ইচ্ছা আপোনাৰ সফলতাৰ এটা সৰু বিন্দু এইটো সকলো সময়তে মনত ৰাখিব যেনেকৈ অলপ জুইৰ পৰা কম তাপ পাব একেদৰে সৰু ইচ্ছাৰ পৰা কম সফলতাই পাব সেয়েহে নিজৰ ইচ্ছা ডাঙৰ কৰক আপোনাৰ সফলতা এই কথাৰ ওপৰত নিৰ্ভৰ নকৰে যে আপুনি কি কৰে বৰং এইটোৰ ওপৰত নিৰ্ভৰ কৰে আপুনি যি কামেই কৰে সেইটো নিজৰ মনেৰে কৰেনে নকৰে এটা সুন্দৰ জীৱনলৈ বাছি থাকিবলৈ এইটো স্বীকাৰ কৰা দৰকাৰ যে সকলো বস্তুৱেই সকলোৱে নাপায় যেনে আপুনি কেতিয়া সঠিক আছিল সেইটো কোনেও মনত নাৰাখে একেদৰে আপুনি কেতিয়া ভুল আছিল সেইটো কোনেও পাহৰি নাযায় ধৈৰ্য আৰু পৰিশ্ৰমেৰে আমি সেইবোৰ অৰ্জন কৰিব পাৰোঁ যি আমি শক্তিৰে কেতিয়াও অৰ্জন কৰিব নোৱাৰোঁ যেতিয়ালৈকে শিক্ষাৰ অৰ্থ কেৱল চাকৰি পোৱাৰ কাৰণে হ'ব তেতিয়ালৈকে সমাজত কেৱল চাকৰ তৈয়াৰ হ'ব মালিক নহয় আৰু আপোনাৰ এই জীৱনটো দুই দিনৰ এদিন আপোনাৰ পক্ষে আৰু এদিন আপোনাৰ বিপক্ষে যিদিনা আপোনাৰ পক্ষত থাকিব সেইদিনা অহংকাৰ নকৰিব আৰু যিদিন আপোনাৰ বিপক্ষে থাকিব সেইদিন অলপ ধৈৰ্য ৰাখিব এই আফচোচ লৈ কেতিয়াও ৰাতিপুৱাৰ আৰম্ভণি নকৰিব যে আপুনি কালি কি কৰিব নোৱাৰিলে বৰং এই চিন্তাৰ সৈতে উঠক যে আজি আপুনি কি কি কৰিব পাৰিব কোনোবাই ঠিকেই কৈছে সফলটো তেওঁই হ'ব যি সূৰ্যক জগাব আৰু পিছতো তেওঁই পৰি থাকিব যাক সূৰ্যই জগাব মানুহৰ শৰীৰৰ সকলোতকৈ সুন্দৰ বস্তু হ'ল তেওঁৰ মন যদি মানুহৰ মনেই পৰিষ্কাৰ নাথাকে তেনেহ'লে চকচকীয়া চেহেৰাৰ কোনো কাম নাই জীৱনত শিক্ষা কেতিয়াও স্কুলত শিকোৱা নহয় এইটো শিকিবলৈ আপুনি জীৱনৰ সন্মুখলৈ আহিবই লাগিব নিজৰ এটিটিউড এনেকৈ তৈয়াৰ কৰক যে যিয়েই আপোনাক দেখা পায় তেওঁ আপোনাৰ দিৱানা হৈ যায় নিজকে ইমানখিনি পাৰফেক্ট তৈয়াৰ কৰক যে যাৰ কাৰণে এদিন আপুনি কষ্ট পাইছিল তেওঁ আজি আপোনাৰ লগত দেখা কৰিবলৈ যাতে পাগল হৈ যায় যদি আপোনাৰ মাজত কিবা টেলেণ্ট আছে তেনেহ'লে আজিয়েই সেইটো কামত লগাওক কাৰণ এই জীৱন কোনোৱেই দ্বিতীয়বাৰ নাপায় আপোনাৰ লগত এনেকুৱা এটা লক্ষ্য থকাৰ দৰকাৰ যে আপোনাক সদায় ৰাতিপুৱা উঠিবলৈ বাধ্য কৰে পৃথিৱীক এইটো দেখুওৱাৰ আগতে নিজকে এইটো বুজাব লাগিব যে মই এইটো কৰিব পাৰিম আৰু মোক এইটো কৰাৰ পৰা কোনেও বঞ্চিত কৰিব নোৱাৰে যদি আপুনি হাৰিবলৈ ভয় কৰে তেনেহ'লে জিকাৰ সপোন দেখা বন্ধ কৰক কিন্তু এই কথাটো মনত ৰাখিব জিকাৰ মজা তেতিয়াই পোৱা যায় যেতিয়া গোটেই দুনিয়াই আপোনাৰ হাৰাৰ কাৰণে অপেক্ষা কৰিছে যদি নিজকে সফল হোৱাটো চাব বিচাৰে তেনেহ'লে আজিৰ পৰাই নিজক সফল বুলি মনা আৰম্ভ কৰক কাৰণ সফলতা প্ৰথমে আমাৰ ব্ৰেইনত তৈয়াৰ হয় পিছতহে সেইটো আমাৰ সন্মুখলৈ আহে জীৱনত এনেকুৱা কাম অৱশ্যেই কৰক যাতে মানুহে আপোনাৰ নাম গুগলত চাৰ্চ কৰে ৰতন টাটাই কৈছে টকা তেতিয়ালৈকে ইনকাম কৰক যেতিয়ালৈকে দামী বস্তুটো সস্তা বুলি মনেই ভাবে সেইটো সন্মানে হওক বা কিবা বস্তু যদি আপুনি শক্তিশালী হ'ব বিচাৰে তেনেহ'লে আপুনি অকলশৰে যুদ্ধ কৰা শিকক কাৰণ আপুনি আপোনাৰ ইচ্ছা আৰু আপোনাৰ সপোন লৈ সকলোবোৰ কৰিব পাৰিব যেতিয়া জীৱনে আপোনাক হহুৱাব তেতিয়া এইটো বুজি ল'ব যে আপুনি ভাল কামৰ ফল পাইছে আৰু যেতিয়া জীৱনে আপোনাক কন্দুৱাব তেতিয়া এইটো বুজি ল'ব
যে আপুনি ভাল কাম করার সময় আহি গৈছে। বন্ধু, কিতাব, রাস্তা আর চিন্তা, এই চারিটা বস্তু যিয়ে সঠিক পাব তেও সকল সময়তে খুশিতে থাকিব পারে। আর ইয়ার মাজত যদি কোনোবা এটা বেয়া হয় তেও কান্দিবই লাগিব। পৃথিবীত সকলোয় মিলি যদি কারোবাক কষ্ট দিয়ে মানুষ পুনর উঠি যুঁজিবলৈ সাজু থাকে, কিন্তু আঘাত যদি আপনজনেই দিয়ে তেতিয়াহে মানুষ হেরাই যায়। এইটো কলিযুগ চলিছে। আপনি আপনার মনের পর এই ধারণাটা বাদ দিয়ক, মানুষে কোনো স্বার্থবাদে আপনার লগত সম্পর্ক করিব, নিজের মাজত ইমানখিনি বসাই রাখিব যাতে মানুষ সেইটো পাবলৈ আপনার লগত যুক্ত হয়ে থাকে। নিজকে কেতিয়াও খালি হবলৈ নিদিব, কারণ মানুষে আজিকালি খালি বস্তু ডাস্টবিনত পেলাই দিয়ে। সম্পর্কর মূল্য টকার দরেই দিয়া উচিত, কারণ দুইটাই অর্জন করা বহুত কঠিন, কিন্তু নষ্ট করা বহুত সহজ। যেতিয়া আপনার বেয়া সময় চলিব তেতিয়া মানুষে আপনার হাত নধরে, আপনার ভুল ধরিব। মানুষের মনুষ্যত্ব তেতিয়াই শেষ হয়ে যাব যেতিয়া অন্যর কষ্ট দেখি মানুষে হাসিবলৈ ধরিব। যেতিয়া মানুষে আপনাক ইগনোর করিবলৈ আরম্ভ করিব তেতিয়া বুঝি লব সেই মানুষটুক আপনার আর প্রয়োজন নাই। সময় আর ভাগ্য দুইটাই পরিবর্তন হয়, সেয়েহে ইয়ার উপর কেতিয়াও অহংকার নকরিব। গোটেই জীবন আপনি যিমানেই ধন ধন নকরক, মৃত্যুর সেই পত্রখনত নিধন বুলিয়েই লিখা হব। এইটো শুনিবলৈ বেয়া লাগিলেও এইটোই সত্য। খুশিতে যদি থাকিব বিচারে নিজের জীবনের সিদ্ধান্ত নিজের পরিস্থিতি চাইহে লব, কারণ পৃথিবীক চাই যিয়ে সিদ্ধান্ত লব তেও কষ্টই পাব। যদি আপনার খুশির কারণে ভগবানের ওচৰত শুক্রিয়া নজনায় তেনেহলে চকুরে পানি ওলালে অভিযোগ করার অধিকার কো? সম্পর্ক সকলো সময়ত রক্তর নহয়, সম্পর্ক বিশ্বাসর হয়। যদি বিশ্বাস থাকে তেনেহলে পরও আপন হব, আর যদি বিশ্বাস না থাকে তেনেহলে আপনও পর হয়ে যাব। সুখ আর দুঃখত লগত থাকাতো ফুলর পর শিখক, বিবাহ হোক বা মৃত্যু লগত নিশ্চয় থাকিব। হাসি মুখে যেতিয়া কষ্ট সহ্য করিবলৈ শিকিলো সকলোয়ে ভাবিয়ে লৈছে আমার আর কোনো কষ্টই নাই। প্রতিজন মানুষে এটা নতুন কাম করিবলৈ গৈ ভয় করে, কিন্তু মনত রাখিব সফলতা কঠিন পরিস্থিতির পিছতহে আহে, কারণ কঠিন সময় দীর্ঘস্থায়ী হব নোৱাৰে, কারণ সেইটো এদিন নহয় এদিন যাবই লাগিব। এটা সত্য সম্পর্ক হবলৈ একোৱেই দরকার নাই, মাত্র অলপ সময় আর অলপ সম্মানের প্রয়োজন। অর্থই আপনার আর্থিক অবস্থা পরিবর্তন করিব পারে, কিন্তু যোগ্যতা নহয়। পৃথিবীয়ে যেতিয়া আমাক কঠিন পরিস্থিতি সম্মুখলৈ আনিছে, ঈশ্বরে আমাক হাজার রাস্তা দেখুৱাইছে। আমার আপনজনেই যেতিয়া আমাক ঠেলি দিছিল ডুবি যাবলৈ, তেতিয়া আমি ডুবি যোৱা নাই, বরং সাঁতুৰিব শিকিছো। সময় আমি দেখা নাপাও, কিন্তু সময়ে আমাক বহুত কিছু দেখুৱাই থৈ যায়। এজন ভাল মানুষ তেওঁৰ কথা আৰু তেওঁৰ কামৰ মাধ্যমেৰে চিনি পোৱা যায়। সেইটো নহলে ভাল কথাটো দেৱালতো লেখা থাকে। আমি জানো শৰীৰ এদিন মৰি যায়, কিন্তু আত্মা বাচি থাকে। কিন্তু আজিকালিতো শৰীৰ বাচি আছে, কিন্তু আত্মাই মৰি গৈছে। দুটা বস্তুৱে মূৰ্খৰ পৰিচয় দিয়ে। যি ঠাইত কথা কোৱাৰ প্ৰয়োজন নাছিল সেই ঠাইত কথা কোৱা, আৰু য'ত কথা কোৱাৰ প্ৰয়োজন আছিল তাত মনে মনে থকা। নিজৰ ঘৰৰ ডাঙৰজনৰ চকুত কেতিয়াও পানী আহিবলৈ নিদিব, কাৰণ যি ঘৰৰ ছাতৰ পৰা পানী পৰে সেই ঘৰৰ দেৱাল দুৰ্বল হৈ যায়। কোনো ভাল মানুহৰ সৈতে যদি কিবা ভুল হৈ যায় সেইটো সহ্য কৰি লওক, কাৰণ হীৰা বোকাত পৰি গ'লেও তাৰ মূল্য কেতিয়াও নকমে। প্রয়োজনতকৈ বেশি হয়ে গেলে সেইটোৱে আপনাক ধ্বংস করে দিব। সেইটো ভাল পোৱা হোক বা অহংকার, কারোবার পরামর্শরে আপনি রাস্তা পাব পাৰে, কিন্তু গন্তব্যস্থান আপনি নিজের পরিশ্রমেরই পাব। টকার অহংকার মাত্র দুজন মানুষেই করে, যে পারিবারিক সম্পত্তি পাইছে বা কোনোবাই যদি কারোবাক বিশ্বাসঘাতকতা করে টকা ইনকাম করেছে। গরিবর হাতত এটকা দি এইটাই বুঝি পালো যে আজিও পৃথিবীত দোয়া বহুত সস্তা। মনত কষ্ট পালেও পাবলৈ দিয়ক, যে আপনার নহয় তেওক যাবলৈ দিয়ক। আজি এই শরীরত জীবন আছে, সেয়েহে কোনো মানুষেই চোৱা নাই, কিন্তু কালি যেতিয়া এই শরীরের পৰা জীবনটোৱেই গুছি যাব মানুষে কাফন খুলি খুলি চাব। কোনোবাই ঠিকই কৈছে,
সময় উলিয়াই আপুনি কথা পাতক আপোনাৰ আপোনজনৰ লগত, কাৰণ যদি আপোনাৰ আপোনজনেই নাথাকে তেনেহলে এই সময়ৰ মূল্য কি? কিহৰ ইমান অহংকাৰ! আজি আমি মাটিৰ ওপৰত আছো, কালি মাটিৰ তলত যাম। আপোনাৰ অনুমান ভুল হ'ব পাৰে, কিন্তু আপোনাৰ এক্সপিৰিয়েঞ্চ কেতিয়াও ভুল হ'ব নোৱাৰে, কাৰণ অনুমান আমাৰ কল্পনা আৰু এক্সপিৰিয়েঞ্চ আমাৰ জীৱনৰ শিক্ষা। সকলো শেষত মোৰ ফালৰ পৰা। সম্পৰ্ক তেতিয়াই দুৰ্বল হ'বলৈ ধৰে যেতিয়া মানুহে ভুল বুজাৰ পৰা সৃষ্টি হোৱা প্ৰশ্নৰ উত্তৰ নিজেই দিবলৈ আৰম্ভ কৰে। সুবন্ধুসকল, কথাখিনি কেনেকুৱা লাগে? যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং ৰিয়েল লাইফ।